নমস্কাৰ বন্ধুসকল, মই ঋষিকেশ ৰাজবংশী আপোনাক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ দৰং জিলাৰ এখন ঐতিহাসিক ঠাই পথৰঘাটলৈ, য'ত আজি অসম চৰকাৰ কৃষি বিভাগ, দৰং জিলাৰ প্ৰশাসন আৰু দৰংবাসী ৰাইজৰ সহযোগত উদযাপিত হৈ আছে কৃষক চৈত স্মৃতি দিৱস। আৰু এই অনুষ্ঠানত উপস্থিত থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি। আহক আমি এই অনুষ্ঠানটো উপভোগ কৰোঁ।
ৰাইজৰ বাবে ভাৰতবৰ্ষৰ ৰাইজৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ দিন। শহীদ প্ৰণাম তোমাক।